স্ট্যান্ড করিম তো ব্লক তেন্তে আমি ভিডিওটো আরম্ভ করো স্ট্যান্ড পুরা স্ট্যান্ড করিম তো আপোনালোকে ভিডিওটো চাই দেখা তো ইয়াতে আহি গেছে সলিমা খান আপোনালোকে চাব পাৰে চবকে আপোনালোকক চিনাকি কৰি দিওঁ তোৰ নাম কি আৰিয়ান আৰিয়ান কি আৰিয়ান আলী তোৰ নাম কি মুস্তাক মুস্তাক কি মুস্তাক জানো তো তো ইয়োজে চাই লওক তোৰ নাম কি আৰি হুছেন আৰি হুছেন তো গোটেইকেইটাকে চিনাকি কৰি দিলোঁ আপোনালোকক আৰু এটা ইস্কোচ নামৰ এটা চলি ওলাইছে তাৰ ভিডিঅ' লিংকটো মই দি দিম বহুত পপুলাৰ হৈ আছে তো ভিডিঅ'টো আপোনালোকে চাব তো আহিবলৈ ওলাইছে আৰিয়ান আহ আৰিয়ান এই আৰিয়ানে আহিছে কি ষ্টেণ্ড কৰে চাওঁ ৰ'বচোন আৰিয়ানে কি কৰে এতিয়া বাবা তোক মানিছোঁ দে যা যা ৰাতি থাক এইবাৰ হ'ল মোস্তাক নহয় আৰিফ আৰিফ পুৰা বোৱা বাবা পাৰবি দিয় পাৰবি যা এইটো থাকা পিছত থাক হে মোস্তাক এইবাৰ কি কৰে কাম নাই তো আৰু একবাৰ যা তোহা যা আৰু একবাৰ আপোনালোকক দেখি আছোঁ দে যা তো আৰিয়ান আহক বস্তুতে আৰিয়ান আৰিয়ান আহক বস্তু আহক পুৰা স্পীড আছে একেবাৰে অ ভাই তুমি ক'ৰ পৰা ৰিক্সা আহিলা এনে আমি আগৰ পৰা জানো দহ চাগে হাত তুমি ৰিক্সা ৰে একো নাই ইংগে ৰিক্সা আমি ভৰিয়ে জানো দে এইবাৰ তোমাৰ দুটাৰ যায় আহা একজন আহক আহক বা পাৰবি তুই যা চাইড ল চাইড ল হে মোজা ইমুগে দে ঘূৰা ঘূৰা চাইকা লা অঁ বেৰিক মাৰ দে আহ বুঢ়া ধৰি এ আহিবলৈ ওলাইছে ঐ পাৰবি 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 আৰু তোৰ লগতে স্কচৰ ভিডিঅ' লিংকটো দি দিম।